Hello everyone, welcome back to our channel. আশা কৰো আপোনালোক সকলো ভালে আছে আমিও ভালে আছো বৰ্তমান আজি মই লৈ আহিছো এটা আনবক্সিং ভিডিও আৰু এই আনবক্সিং ভিডিওটোত মই কিনো আনবক্স কৰিবলৈ গৈ আছো হেতু জানিবলৈ হলে আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকক আৰু ভিডিওটোৰ শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ ভাল লাগিলে নে নাই আসলতে এটো এটা স্পেশাল গিফট হয় মই মোৰ এগৰাকী সাবস্ক্ৰাইবাৰ তথা মোৰ অতি মৰমৰ এগৰাকী বাৰ পৰা গিফটটো পাইছো তেও অনলাইনৰ যোগেদি মোক এই গিফটটো পঠিয়াই দিছে গিফটটো কোৰ পৰানো পঠিয়াইছে কোনেনো পঠিয়াইছে কিয়নো পঠিয়ালে এইখিনি জানিবৰ বাবে আপোনালোকে ভিডিওটো চাই থাকক আৰু যি সকলে আজি প্ৰথমবাৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে তেওঁলোকে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু বেল আইকনটো প্ৰেছ কৰি নটিফিকেশন বেলটো অল কৰি থব যাতে আমাৰ আহিবলগীয়া সকলো ভিডিও আপোনালোকে চাই থাকিবলৈ পায় আৰু যি সকলে অলৰেডি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকে মোৰ ভিডিওটো চাই লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব বলক তেন্তে আজিৰ ভিডিওটো আৰম্ভ কৰো এইটো হৈছে স্পেশাল গিফটটো ফ্লিপকাৰ্টত অৰ্ডাৰ দি পেলে মোৰ এড্ৰেছত ডাইৰেক্ট অনলাইনৰ যোগেদি পঠিয়াই দিয়া হৈছে গিফটটো আৰু খুবেই ধুনিয়া এটা গিফট হয় মই আপোনালোকৰ আগত আনবক্সিং কৰিব গৈ আছো তো আনবক্সিং কৰাৰ আগতে মই কৈ দিও কোনে পঠিয়াইছে গিফটটো মোলৈ পঠিয়াইছে অতিকে মৰমৰ মোৰ শিবানী বায়ে বহুত বহুত থ্যাংক ইউ শিবানী বা ইমান ধুনিয়া এটা গিফট মোলৈ পঠিয়াই দিছা মই এতিয়া খুলি চাম গিফটটো আৰু মোৰ লগতে আপোনালোকেও চাবলৈ পাব আৰু কিয়নো মই গিফটটো পালো আপোনালোকক মই জনাই আছো আগতে গিফটটো মই আনবক্সিং কৰি লওঁ বলকচোন চাও কিনো আছে ইমান ধুনিয়া এটা স্লিং বেগ শিবানী বাই মোলে পঠিয়াইছে মোৰ বহুতেই বেছি পছন্দ হৈছে কালাৰটো ইমান সুইট হয় ইমান ধুনিয়া লাগিছে মই চাও বেলডাল কিমান দীঘল হয় ওয়াও যথেষ্ট দীঘল বেলডাল স্লিং বেগটো সঁচাকে বৰ মৰম লগা আপোনালোকে চাওকচোন একেবাৰে কিউট হয় খুব ধুনিয়া কালাৰটো মোৰ বহুত পছন্দ হৈছে ভিতৰটো স্পেস মানে এনাফ আৰু সৰু সৰু বস্তু লগত লৈ ফুৰিবৰ বাবে ছোৱালী মানুহে যিবোৰ বস্তু লগত লৈ ফুৰে স্পেশালি মেকআপৰ সৰু সৰু বস্তু এবোৰ ধুনিয়াকে যাব এটোতে শিবানী বা বহুত বহুত ধন্যবাদ তো ইয়াতে মই কওঁ আপোনালোকক যে গিফটটো মই কিয় পালো একচুয়ালি শিবানী বাৰ এটা ইউটিউব চেনেল আছে আৰু চেনেলটোৰ নাম হৈছে শিবানীজ আসামিজ মিক্সচাৰ আপোনালোকে যদি আজিলৈকে চেনেলটো চোৱা নাই তেনেহলে এবাৰ নিশ্চয় ভিজিট কৰিব খুবেই ভাল চেনেল হয় শিবানী বাই ট্ৰেভেলিং ব্লগ বেছিকে দিয়ে সেই চেনেলটোত আৰু লগতে কেতিয়াবা দুই এটা চ্যালেঞ্জ ভিডিও দিয়ে আৰু পাৰ্সোনাল ব্লগও দিয়ে তেও ডেইলি ব্লগ আৰু লগতে কেতিয়াবা বিউটি টিপস দুই এটাও আমাক দি থাকে খুবেই ভাল লাগে মোৰ তেও চেনেলটো চাই আৰু সেই চেনেলটোত শিবানী বাই এবাৰ ডায়লগ এটাৰ মানে কম্পিটিশন পাতিছিলে যে এটা ডায়লগ আমি কব লাগে কম্পিটিশন এটা পাতিছিলে চ্যালেঞ্জ ভিডিও হয় আৰু তাতে বহুত কেজনে বিজয়ী হৈছিলে আৰু মই ফাৰ্স্ট সেকেন্ড থাৰ্ড পোৱা নাই বাৰু কিন্তু এজ এ কনসোলেশন প্ৰাইজ মোক শিবানী বাই এই গিফটটো দিছে আৰু হেকাৰণে মই হসাকে হ্যাপি হয় তো শিবানী বাৰ চেনেলটো ভিজিট কৰিবৰ বাবে মই আপোনালোকক পুনৰবাৰ ৰিকুৱেষ্ট কৰিছো কোনটো ভিডিওত চ্যালেঞ্জ ভিডিও মই কৰিছিলো বা কি ডায়লগ মই তাত কৈছিলো হেতু জানিবৰ বাবে আপোনালোকে ডেসক্ৰিপচন বক্সত যাব মই তাতে সেই পাৰ্টিকুলাৰ ভিডিওটোৰ লিংকটো দি দিম তেতিয়া আপোনালোকে গম পাব যে কোনটো ডায়লগ কৈ পেলে মই এই স্পেশাল প্ৰাইজটো পালো শিবানী বাৰ পৰা হেতু আপোনালোকে গম পাই যাব চেনেলটোৰ নাম মই আকৌ এবাৰ কৈ দিছো শিবানীজ আসামিজ মিক্সচাৰ তেও থাকে চেৰাপুঞ্জিত সেই কাৰণে মেঘালয়ৰ বিভিন্ন ধুনিয়া ধুনিয়া ঠাইসমূহ তেওঁৰ ভিডিওৰ জৰিয়তে আমি উপভোগ কৰিব পাৰো চাব পাৰো গতিকে আপোনালোকেও নিশ্চয় শিবানী বাৰ চেনেলটো এবাৰ ভিজিট দিব তেতিয়া আপোনালোকেও চাই নিশ্চয় ভাল পাব লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰি তেওঁৰ চেনেলটো আগুৱাই যোৱাত যাতে সহায় কৰি দিয়ে তো এইটো আছিল মোৰ গিফটটো আৰু কেনেকুৱা লাগিল আপোনালোকৰ মোক জনাবলৈ নাপাহৰিব আপোনালোকক মই মোৰ স্পেশাল গিফটটো দেখুৱালো যেটো অনলাইনৰ যোগেদি শিবানী বাই মোলৈ পঠিয়াইছে তাৰ উপৰিও আৰু দুটামান বস্তু মই আপোনালোকৰ লগত শেয়াৰ কৰিব বিচাৰিছো যেহেতু 5 ছেপ্টেম্বৰত শিক্ষক দিৱস পাৰ হৈ গৈছে অলৰেডি আৰু এবাৰ যেহেতু কৰোনাৰ কাৰণে স্কুলসমূহ বন্ধ হৈ আছে কলেজসমূহো বন্ধ হৈ আছে বাৰ টিচাৰ্স ডে সেলিব্ৰেটো কৰিব পৰা নাই যোৱা বছৰো কৰিব পৰা নাছিলো সেই কাৰণে বেয়াও লাগি আছে মনটো তথাপিতো মৰমৰ ছাত্ৰ ছাত্ৰীসকলে বৰ ধুনিয়া ধুনিয়া মেছেজ আৰু কাৰ্ডছবোৰ আমাক হোৱাটছএপৰ জৰিয়তে পঠিয়াইছে সেই কাৰণে তেওঁলোকলৈ মানে ধন্যবাদ থাকিল যে তেওঁলোকে মনত ৰাখিছে আমাক লকডাউনৰ মাজতো তো দুটামান গিফট মই আপোনালোকৰ লগত শেয়াৰ কৰিব খুজিছো আনবক্সিং কৰিব খুজিছো Actually, a gift kita মোৰ হাজবেণ্ডে পাইছে
যেহেতু লকডাউন হৈ আছে তেওঁ ষ্টুডেণ্টক তেনেকৈ টাচত নাই বেছিকৈ তথাপিতো দুই এজন ষ্টুডেণ্টে টিচাৰ্ছ ডে দিনাখন তেওঁক দুই এটা সৰু গিফ্ট দিছে মৰমত উপহাৰ দিছে শিক্ষক হিচাপে সন্মান জনাইছে সেইকাৰণে ভাবিলোঁ মই আপোনালোকৰ সন্মুখত আনবক্সিং কৰোঁ দুটামান গিফ্ট আছে ইমান ধুনীয়া এইটো চাওক খুব ধুনীয়া লাগিছে এইটো পেন ষ্টেণ্ড হয় খুব ধুনীয়া এটা গিফ্ট দিছে ষ্টুডেণ্টে মোৰ হাজবেণ্ডৰ হৈ পেলাই ময়ে থেংক ইউ কৈছোঁ কোন ষ্টুডেণ্টে দিছে গম নাপাওঁ কিন্তু তেওঁক ইমান ধুনীয়া এটা গিফ্ট দিছে টিচাৰ্ছ ডেত আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু জনাবচোন খুব ধুনীয়া এটা গিফ্ট দিছে তাৰপিছত এইটো খুলি চাওঁচোন এইটো শ্বেপটোত গম পাইছোঁ বাৰু ডায়েৰীয়ে হ'ব লাগিব আৰু এইটো ওপৰটো পেনে হ'ব পেকিংটো খুব ধুনীয়া হয় মই খুলি চাওঁ এইটো হয় মোৰ গেছটো ঠিকেই হৈছে ডায়েৰী আৰু পেন খুব ধুনীয়া হয় ডায়েৰীৰ প্ৰিণ্টটো চাওকচোন ইমান ধুনীয়া ইউনিক হয় নহয়নে বাৰু চাওঁচোন এইটো পেন এটা দিছে আৰু ধুনীয়া হয় দেই ডায়েৰীখন এয়া চাওক ৰাবাৰ এটা আছে ইমান ধুনীয়া ডিজাইনটো এনেকৈ আপুনি খুলিলে আৰু যেতিয়া কাম হৈ যাব ধুনীয়াকৈ ৰাবাৰটো মাৰি এনেকৈ থৈ দিব ইমান ধুনীয়া লাগিছে once again thank you to that student who has given this special gift to my husband as his or her teacher I don't know লৰা নে ছোৱালী কোন ষ্টুডেণ্ট হয় মই নাজানো ইমান ধুনীয়া এটা গিফ্ট দিছে টিচাৰ্ছ ডে হিচাপে ভাল লাগিছে গিফ্টটো মোৰো আপোনালোকৰ কেনেকুৱা লাগিছে জনাব আৰু দুটা আছিলে টিচাৰ্ছ ডে গিফ্ট আৰু এই দুটা হৈছে এইটো আৰু এইটো তো দুইটাই ডায়েৰীয়ে হ'ব দেখিয়ে গম পাইছোঁ আমি নহয় জানো আপোনালোকেও ধৰিব পাৰিছে ডায়েৰীয়ে হ'ব গতিকে আনবক্সিং কিনো কৰিম আৰু নকৰোঁ আৰু একেই হ'ব তো এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'ত কেনেকুৱা লাগিলে ভিডিঅ'টো চাই আপোনালোকে জনাবলৈ নাপাহৰিব দেই আজি মই ইয়াতে সামৰোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ মই আহি আছোঁ অতি কম দিনৰ ভিতৰত তেনেহ'লে আজিলৈ মই ইয়াতে সামৰিছোঁ বাই বাই